কবিতা মই কেৱল চাই থাকিব পাৰোঁ নিঃসংগতাৰ বিনা বাই থকা সেই বাটৰুৱাৰ মুখমণ্ডলৰ কৰুণ দৃশ্যটো আছিল ভয় লগা তেওঁৰ সৰ্বাংগ শৰীৰত কলা দাগবোৰ মই কেৱল চাই থাকিব পাৰোঁ তেওঁৰ ঘৰ ক'ত নাজানিলোঁ গাঁওখনত হ'ব পাৰে চহৰৰ দাঁতি কাষৰীয়া ক'ৰবাত হয়তো নৈৰ নিজানৰ চুবুৰীটো হ'ব পাৰে তেওঁৰ বিনাৰ তাঁৰত শুনা কোৰ সুৰটো মোৰ বৰ চিনাকি যেন লাগিছিল আমি স্কুললৈ যাওঁতে শুনিছিলো সেই মাত এক অবুজ বেদনাত দগ্ধ তেওঁৰ হৃদয় মুখমণ্ডলত ফুটি উঠিছিল বিষন্নতা জীৱন এক অলিখিত উপন্যাসৰ দৰে হ'ব পাৰে এটা অসম্পূৰ্ণ প্ৰেমৰ কবিতাও হ'ব পাৰে তেওঁৰ বিনাত বাজি উঠা এটা কৰুষণ সৰু হ'ব পাৰে মই কিন্তু এতিয়াও দিধাগ্ৰস্ত প্ৰেমিকৰ দৰে সেইফালে চাই ৰোঁ নাৰীৰ দুচকুত দেখা প্ৰজ্বলিত এটি পোহৰৰ মূৰ্জনা এবুকু স্নেহৰ হৃদয়খনত জ্বলি ছাৰ খাৰ হৈ যাব পাৰে মই কেৱল শুনি থাকিব পাৰোঁ সেই সুৰ